আজি মহাষষ্ঠী আৰু ষষ্ঠী পূজাৰ বাবে বেলবৰণৰ বাবে সাজু হৈছে প্ৰতিখন পূজা মণ্ডপ আৰু এই মুহূৰ্তত উপস্থিত আছো মহানগৰীৰ বেলতলা বজাৰ পূজা সমিতিত আৰু বেলতলা বজাৰ সমিতিয়ে আয়োজন কৰিছে বৃহত্তৰ কেৰেংগাৰ ক্লাবত আৰু এই মুহূৰ্তত যে দৃশ্য দেখুৱাইছে যে আটক ধুনীয়াকৈ সজাইছে এই পেণ্ডেলটি সেই মুহূৰ্তত দেখুৱাইছে আৰু ভিতৰত ঢাক ঢোলৰ শব্দ শুনিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমি ভিতৰ ভাগলৈকে যাম যি ধৰণে দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম ইয়াৰে কমিটিৰ বিষয়ববীয়াসকল বহি আছে আৰু যিহেতু আজি বেলবৰণ বেলবৰণৰ পূৰ্বে ইয়াতে মূৰ্তি স্থাপন কৰা হৈছে ৰীতি নীতি অনুসৰি যিহেতু আজি কত্যায়নী বুলি মনা হয় আৰু সেই কত্যায়নী পূজাৰ পূৰ্বে তেখেতসকলে মণ্ডপত ঘাট বনাইছে যি ধৰণৰ পূজাৰ সা সামগ্ৰী সকলো ইয়াতে দেখিবলৈ পোৱা গৈছে আৰু ৰীতি নীতি অনুসৰি পূজাৰ যি ধৰণৰ মূৰ্তিৰ প্ৰতিমা দেখুৱাব নোৱাৰি সেই প্ৰতিমা ঢাকি ৰখা হৈছে আৰু আমি ঢাক ঢোলৰ শব্দলৈকে গৈছোঁ এই মুহূৰ্তত ঢাক ঢোলৰ শব্দ দেখুৱাবলৈ চেষ্টা কৰিম এয়া হৈছে ঢাক ঢোলৰ শব্দ আৰু সমানভাৱে যিসমূহ বিষয়ববীয়া আছে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম পূজাখন কেনেদৰে অনুষ্ঠিত কৰা হৈছে আৰু এই মুহূৰ্তত সতীৰ্থ দৃশ্য দেখুৱাব যে যিসমূহ ৰীতি নীতি আছে সেই ৰীতি নীতি অনুসৰি চি চি কেমেৰা লগাব লাগিছে মণ্ডপৰ ওপৰত চি চি কেমেৰা লগাইছে এই মুহূৰ্তত সতীৰ্থ দৃশ্য দেখুৱাইছে এই দৃশ্য চাই অনুমান কৰিব পাৰিছে যে মণ্ডপৰ বাহিৰে ভিতৰে সকলো দিশে অৰ্থাৎ দশ দিশে চি চি কেমেৰা লগা পৰিলক্ষিত হৈছে ডাষ্টবিন ৰাখিব দিয়া হৈছিলে ডাষ্টবিন ৰাখিছে সম্পূৰ্ণৰূপে তেখেতসকলে ৰীতি নীতি পালন কৰা হৈছে মই পুনৰ উল্লেখ কৰিছোঁ যে আজি যিহেতু ষষ্ঠী আৰু সপ্তমী দুয়োটা পৰা বুলি কিছু কিছু লোকে উল্লেখ কৰিছে বা ভক্তসকলৰ সমান্তৰালভাৱে পূজাৰীও সেই কথা কৈছে কিন্তু ষষ্ঠী আৰু সপ্তমী প্ৰাক্ষণত আজি তেখেতসকলে বেলবৰণ কৰিব তিনিটাকৈ মণ্ডপ স্থাপন কৰিছে মাজত মূল মণ্ডপ ৰাখিছে বাওঁফালে এটা সৰু মণ্ডপ ৰাখিছে আৰু সোঁফালে আন এটা সৰু মণ্ডপ ৰাখিছে আৰু ৰীতি নীতি অনুসৰি যিহেতু মূৰ্তি দেখুৱাব নোৱাৰি সেয়েহে মূৰ্তি তেখেতসকলে বেলবৰণৰ পিছতে ৰাইজৰ বাবে প্ৰদৰ্শিত কৰিব আৰু ৰাইজে তাৰ পিছতে আহি ইয়াতে ভক্তগণে নিজৰ মনৰ বাঞ্ছালৈ পূৰ্ণ কৰাৰ বাবে তেখেতসকলে সেৱা প্ৰাৰ্থনা কৰিব পাৰিব যি ধৰণৰ সকলো সামগ্ৰী লাগে সকলো ধৰণে সাজু হৈছে ৰাজপথত তেখেতসকলৰ আৰক্ষী প্ৰশাসনে থাকিব আৰু সমান্তৰালভাৱে ইয়াৰে যিসকল স্থানীয় যুৱক থাকিব তেখেতসকলে সুৰক্ষা দিয়াৰ ব্যৱস্থা কৰিব আৰু সমান্তৰালভাৱে সকলো ধৰণে ক্ৰুটি এৰা নাই আৰু যিসকল লোক আছে কমিটিৰ বিষয়ববীয়া আছে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ধৰণে আয়োজন কৰা হৈছে পূজাখন তৃতীয় বাৰ্ষিক বৃহত্তৰ বেলতলা বজাৰ সাৰ্বজনিক দুৰ্গা পূজা উদযাপন সমিতিৰ ফালৰ পৰা সমগ্ৰ অসমবাসী ৰাইজক দুৰ্গা পূজাৰ সেৱাৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ প্ৰশাসনৰ সমগ্ৰ নীতি নিয়ম যিখিনি বান্ধি দিছে সেই সকলো নীতি নিয়ম মানি পিনে আমি পূজাখন অন্য বছৰৰ দৰে এই বছৰৰ ৰাইজৰ সহযোগত চলাই নিবলৈ চেষ্টা কৰিছোঁ আজি ষষ্ঠী গতিকে গধূলিৰ পৰা ষষ্ঠী পূজা আৰম্ভ হ'ব আৰু প্ৰশাসনৰ যিখিনি নীতি নিয়ম সমগ্ৰ নীতি নিয়মৰ আমাৰ যাতে এটা তাতে খুঁটা এটা বাকী নৰয় আমি সেইখিনি নজৰ ৰাখিছোঁ ভলেণ্টিয়াৰৰ ব্যৱস্থা কৰা হৈছে কাৰ্যালয়ৰ ব্যৱস্থা কৰা হৈছে পুলিচ প্ৰশাসনৰ যিখিনি ব্যৱস্থা লাগে চি চি টিভিৰ পৰা আদি কৰি সকলো ব্যৱস্থা প্ৰশাসনে যিখিনি দিছে আমি কৰিছোঁ আমি ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ এয়া আছিলে মন্তব্য আৰু যিগৰাকী সভাপতি ডাঙৰীয়া আছে তেখেতৰ পৰাও জানিবলৈ চেষ্টা কৰিম যে কি ধৰণে আয়োজন কৰিছে দাদা পূজাখন কেনেদৰে আয়োজন কৰিছে পূজাখন ৰাইজৰ দান বৰঙণেৰে আয়োজন কৰিছোঁ ভাল লাগিছে কি মানে মানে ৰাইজে পূজাথলীত আহি পেলাই তেখেতসকলৰ দান বৰঙণিবিলাক দি আছে সেইকাৰণে ভাল লাগিছে আৰু দোকানীবিলাকেও বহুত দোকানে আফ্লাইটত থকা মানুহবিলাকেও মানে উপজাচি আহি তেখেতসকলে পূজাথলীত আহি দান বৰঙণিবিলাক আগবঢ়াইছে সেইকাৰণে বেছি ভাল লাগিছে আমি তাৰমানে দান বৰঙণিতলি ঘূৰি ফুৰিব লগা হোৱা নাই তাৰমানে সেইটোৰ কাৰণে বেছি ভাল লাগিছে আছিলে সভাপতি মন্তব্য উল্লেখ কৰিছে যে দান বৰঙণি নিজে স্ব ইচ্ছাই দিছে তাৰ বিপৰীতে কোনো ধৰণৰ তেখেতসকলে দান বৰঙণি বা দাবী দিয়া নাই বুলি উল্লেখ কৰিছে আৰু উল্লেখ কৰিছে যে বৃহত্তৰ যি বেলতলা বজাৰত থকা কেৰেংগাৰু পূবেৰণ সংঘ আছে সেই কেৰেংগাৰী পূবেৰণ সংঘ তেনেদৰে তৃতীয় বৰ্ষৰ বাবে আয়োজন কৰা হৈছে ঢাক ঢোলৰ শব্দৰে মুখৰিত হৈছে আৰু সমান্তৰালভাৱে যি বৃহৎ আকাৰৰ পেণ্ডেল নিৰ্মাণ কৰিছে আৰু যিধৰণৰ মূৰ্তি আনিছে সতীতে পুনৰ মূৰ্তি দেখুৱাব যদি সেই বেলবৰণৰ পূৰ্বে যিহেতু খুলি দিব নোৱাৰি মুখা এনেদৰে তেখেতসকলে মুখাকেইখন ঢাকি ৰাখিছে গণেশক দেখিছোঁ আৰু সমান্তৰালভাৱে যি নটা মূৰ্তি থাকে নটা মূৰ্তি ইয়াতে দেখিবলৈ পোৱা গৈছে আৰু প্ৰতিটোৰ বাবে পৃথকে পৃথকে মণ্ডপ সাজিছে মূল যি দুৰ্গাৰ গোসানীৰ সন্মুখত আছে সেই মণ্ডপটো ডাঙৰকৈ ৰখা গৈছে অতীতে দেখুৱাইছে আৰু তাৰ বিপৰীতে সোঁফালতো কিছু সৰু বাওঁফালতো আৰু কিছু সৰু বুলি দেখিবলৈ পোৱা গৈছে আৰু মণ্ডপৰ ওপৰভাগৰ দৃশ্য পুনৰ দেখুৱাব যে চি চি কেমেৰাৰ ব্যৱস্থা কৰা হৈছে মণ্ডপৰ ছাইডত প্ৰৱেশদ্বাৰত চি চি কেমেৰাৰ ব্যৱস্থা কৰা হৈছে আৰু সমীপৰে যিহেতু এই ৰাস্তাটো ওৱান ৱে কৰি দিয়া হৈছে এতিয়া নো এণ্ট্ৰি কৰি দিয়া হৈছে আৰু কালিৰ পৰা সেই কাৰ্যকৰী হ'ব নিয়ম যদিও আজিৰ পৰা কাৰ্যকৰী হ'ব দিছিলে কিন্তু আজি যিহেতু মানুহৰ সংখ্যা কম দেখিবলৈ
দেখিবলৈ পোৱা গৈছে। এতিয়া ৰাজপথেৰে দুয়োফালে আহ যাহ কৰি আছে, কিন্তু কালিৰ পৰা এই পথচোৱাৰে সম্পূৰ্ণৰূপে বন্ধ থাকিব। বাহিৰৰ সিপাৰৰ দৃশ্য দেখুৱাব, সিপাৰে থাকিব কাৰ্যালয় আৰু সন্মুখত ডাষ্টবিনৰ ব্যৱস্থা কৰিছে। সেয়া লাগিলে সৌ চাইডেই হওক বা বাও চাইডেই হওক। আৰু ইয়াৰ দৃশ্য দেখুৱাইছোঁ যে এই পেণ্ডেলটোলৈকে যি সতীৰ্থই দেখুৱাই, মই অনুৰোধ কৰিছোঁ সতীৰ্থক দৃশ্য দেখুৱাবলৈ। পেণ্ডেলটোত অসমীয়া জাপি দেখিবলৈ পোৱা গৈছে আৰু সম্পূৰ্ণ এটা আৰ্হি দি দেখিবলৈ পাইছে আপোনালোকে। এই মুহূৰ্তত দেখুৱাইছোঁ যে জাপিৰে কাপোৰেৰে নিৰ্মাণ কৰা হৈছে এই পেণ্ডেলটোলৈ, আৰু এই পেণ্ডেলটো হৈছে বৃহত্তৰ যি বেলতলা বজাৰ কমিটি আছে, বজাৰ কমিটি নিৰ্মাণ কৰিছে বৃহত্তৰ কেৰেংগাৰু ক্লাবত। আৰু এনেদৰে এতিয়া দুৰ্গা পূজাৰ আনন্দ উৎসাহ দেখিবলৈ পোৱা গৈছে প্ৰতিখন পূজাস্থলীতে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।